ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? সকলো ভালে আছে? আকৌ ভালে থাকক। মই নিৰ্জৰা আকৌ আহিলোঁ। আজি ছানডে হয় আৰু চাই লাইফ চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি দিনটো কি কৰিম আপোনালোকক সকলো দেখাই থাকিম, কাৰণ আজিতো বহুত কাম থাকে সকলোৰে, কাৰণ আজি ৰবিবাৰ। আকৌ এতিয়া কি কি কৰিম আপোনালোকক দেখাম। আপোনালোকে চাব, লাইক কৰিব, শ্বেয়াৰ কৰিব, আকৌ ছাবস্ক্ৰাইব কৰিব, আকৌ কমেণ্টত লিখিব। আৰু ৰাতিপুৱাই যে ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ, এতিয়ালৈকে এবাৰ আহিব সময় পোৱা নাই। এতিয়া আমি ক'ৰবাত যাব ওলাইছোঁ, ক'ত যাম আপোনালোকক দেখাম। অথৰ্ব, মই আৰু অথৰ্ব দিতা, ৰবাচোন, আমি এতিয়া অকণমান ওলাই যাওঁ ছানডে বুলি। ক'ত যাম আপোনালোকক দেখাই আছোঁ, থাকিব। আমি এতিয়া পাৰ্কত যাম। আমি চাঞ্চ মিউজিয়াম আহিছোঁ, অথৰ্ব অকণমান চাঞ্চ মিউজিয়াম দেখাওঁ বুলি আহিছোঁ। বহুত মানুহ হৈছে, ছানডে, তাতে আৰু গৰম বন্ধ, এনেকৈ বহুত মানুহ হৈছে। বহি আৱদীপে ক্ৰিকেট খেলিব গৈছে, আৱদীপ মানে মোৰ হাজবেণ্ড, অথৰ্ব দেউতা। দেখিবা দেখিবা ভিতৰত আমি এইখন এইখন এইফালে আছে, এইফালে আছে। আমাক দেখুৱা, আমাক দেখুৱাচোন, আমি যাই থাকিম। গ্ৰেনাইট বল কি ধুনীয়া, এয়া আমি ভিতৰত সোমাই আনিলোঁ। এতিয়া এইবিলাক আপোনালোকক দেখাই থাকিম কি কি আছে চাঞ্চ মিউজিয়ামত, যোনে যোনে অহা নাই। হৈ গ'ল লাগে এইবিলাক কি কৰি আছে চোৱাচোন, এইবিলাক কি কৰিছে। সেইটো চোৱা, ইণ্ডিয়ান কেমিকেল ইণ্ডাষ্ট্ৰী, আচাৰ্য প্ৰফুল্ল চন্দ্ৰ ৰায়, ধুনীয়া দেই, খুব ধুনীয়া ন। ঔষধ বনাই আছে এইবিলাক, দেখিছা কিবা কিবি বনাই আছে এইবিলাক। এইটো দেখিছা, এইটো কি বুলি কয়, ইউনিট অফ লাইফ।
কিন্তু হাতেদি নুচুবা কি কৰি কিহেৰে গঠিত নুচুবা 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 ফটো উঠি
এইটোৰ ভিতৰত গাপটি এইটোত চব মা কি গরম লালু অটো বো বিচারিয়ে পড় নাই লাগিছে কি বহুত ভাল লাগিছে ন বহুত ভাল লাগিছে ধুনীয়া মাছ মাছকেইটা গুনু মাছ দেখিছানে কি হয় দেউতা কেনেকুৱা কৰিছ এই ভিতৰত নাযায় ভিতৰত নাযায় মাৰিব বুলিছে মাছ আছে ইয়াতে চাবা মাছবিলাক দেখাই দিওঁ কি কি মাছ আছে ইয়াতে এইটো কি মাছ চোৱা দেখিছা এইটো ডিচকাছ মাছ এইটো চোৱা হাঙ্গৰ মাছ হাঙ্গৰ মাছ ফিজ জানিবিলাক কিমান ডাঙৰ ডাঙৰ ফিজ আছে দেখিছা এইটো চোৱা এইটো এইটো কেনেকুৱা আৰু ফিডাৰ মাছ ফিডাৰ এইটো এৰুৱান এইটো আৰু দিয়াবাষ্টৰ এইটো খলিহনা অঁ খোৱা বেছি নাখাবা মই দেখা না খাওঁ ন কাটা
সঞ্জিতৰ বেছি বল আছে। বহা ডাঙৰটোতে বহি দিয়া কালি বহিমণি বহি তই পকুদা ধৰা ভালকে ধৰা থৈ থাকিবা দেই ভালকে আহি পালে চোৱা পিছপিনে উল্টি যাব সি উল্টি যাব এয়া মাহীৰ পিনে চোৱা শুনা পাৰি এ শুনা পাৰি ফালি এইকেইটাত ভাই আইয়া
ভয় লাগিছে? ভয় নালাগে, বেছি ভয় থাকিব নালাগে, এইটো পৰিং বুলি কয়। সেইটো দেখাই আছো ৰ, আহি পালে নাযাওঁ আৰু। এ মাহী ফটো উঠাব তোমাক তাতে এটা টিক টিক দি থাকে। ক্ৰিয়া আৰু প্ৰতিক্ৰিয়া, দিয়া ঘূৰাই দিয়া। আহা কৰ কলিজা, মুখ ধৰা কলিজা, মাহিলৰ ফটো উঠিব আৰু। এইফালে এইফালে এই তলত যাবা, তলত এইফালে কি ধুনীয়া ধুনীয়া বস্তু আছে দেখিছা, হৰিণ আছে, ৰাইন আছে, তুমি যে কৈছিলা এইমাত্ৰ দুটাই নিব পাৰিব, মই নোৱাৰিম না এইখিনি, নহয় নহয় এইখিনি এনেকৈ নিদিবা। কি হয় এইটো, এইটো কি হয় কোৱাচোন, এইটো কি পেৰট, দিয়া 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 দিয়া, আকৌ এবাৰ দিয়া, বঢ়িয়া। কেনেকুৱা, ভাল লাগিছেনে এতিয়া? লাহে লাহে দিবা, সেই ৰস্ত কৰি আছো এবাৰ, এই ধৰি থাকা ধৰি থাকা। তাৰপিছত এইখন চাওক, এতিয়া বাঁহেৰে বনোৱা হৈছে, এনেকৈ বাঁহ দিছে, এতিয়া জাপিটো দিছে, ধুনীয়াকৈ দিছে, পুৰা ফুড ফ্ৰেছখন একদম বাঁহেৰে বনাই, খুব ধুনীয়া বাঁহেৰে হয়, একদম ধুনীয়া দেখিছেনে, একেবাৰে চব বাঁহেৰে হয়। নাই নাহিবা দেই, নাযাবা, খুব ধুনীয়া হয়, খুব ধুনীয়া এনেকুৱা হয়, বিস্কুট সিফালেও আহিব পাৰি, এনেকৈও আহিব পাৰি, এনেকৈ কেতিয়াবা আহিলে দেখিব। তাৰমানে আমি চাঞ্চ মিউজিয়ামত আহিছিলোঁ, চাঞ্চ মিউজিয়ামৰ ওচৰতে আছে আৰু, আমি যোনটো বাছ ষ্টেণ্ড হয় বাছ ষ্টেণ্ডটোৰ ওচৰতে আছে, আহিলে এবাৰ মানে এইখনো ইয়াতে উঠিবই আৰু, কি ভাল পায়, ধৰিবা দেই ধৰিবা।